খেল চাবলৈ যোৱা দৰ্শকৰ ওপৰত কেতবোৰ নিষেধাজ্ঞা আৰোপ কৰিছে অসম ক্ৰিকেট এছ'চিয়েশ্যনে। মোবাইল মানিবেগ, শিশু খাদ্যৰ বাহিৰে অন্য কোনো ধৰণৰ সামগ্ৰী ষ্টেডিয়ামৰ ভিতৰলৈ নিব নোৱাৰিব দৰ্শকে। ধপাতযুক্ত সামগ্ৰী আৰু নিচাজাতীয় সকলো সামগ্ৰী সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে ষ্টেডিয়ামৰ ভিতৰত। পুৱা 11:30 দৰ্শকৰ প্ৰৱেশৰ বাবে মূল প্ৰৱেশদ্বাৰ খুলি দিয়া হ'ব বুলি জনাইছে অসম ক্ৰিকেট সন্থাই। অহা পুৰহিলৈ যিখন আমাৰ 21 তাৰিখে যিখন খেল হ'ব তাত আমি 11:30 যিখন গেট খুলিম, মানে অ'পেন কৰিম আমি 2 ঘণ্টাৰ আগতে, তাত যাতে দৰ্শক যিসকল আহিব তেখেতসকলে মোবাইল, তাৰপিছতে মানি পাৰ্চ মানে যিটো পাৰ্চ আৰু প্লাছ বেবী ফুডৰ বাদে বাকী বস্তু যাতে নানে। কাৰণ ইয়াত আহি আমি এইখন টুৰ্ণামেণ্ট কমপ্লিটলি এলকহল আৰু আপোনাৰ টবেক ফ্ৰী আমি মেচ বুলি ডিক্লেয়াৰ কৰিছোঁ। গতিকে আপোনালোকৰ সকলোকে অনুৰোধ জনাইছোঁ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি দৰ্শকসকলে যাতে সেই অসুবিধাখিনি গেটত নহয়, ছিকিউৰিটি চেকিঙৰ সময়ত যাতে নহয়, ফিক্সিঙৰ টাইমত যাতে তেনেকুৱা ধৰণৰ পৰিস্থিতি এটা নহয়, সেইকাৰণে আগতীয়াকৈ আমি আপোনালোকক জনাইছোঁ আপোনালোকে ইলেক্ট্ৰনিক মিডিয়া সংবাদ মাধ্যমৰ যোগেদি। আৰু দেওবাৰে অনুষ্ঠিত হ'ব ভাৰত ৱেষ্ট ইণ্ডিজৰ মাজত এদিনীয়া। ইয়াৰ পূৰ্বে আজি পুৱা 9:30 পৰা দুটা দলৰ খেলুৱৈসকলে বৰ্ষাপাৰা ষ্টেডিয়ামত অনুশীলন কৰা দেখিবলৈ পোৱা গ'ল। আৰু ফুটবলৰ লগতে নেট প্ৰেক্টিচ কৰে টীম ইণ্ডিয়া আৰু ৱেষ্ট ইণ্ডিজৰ খেলুৱৈসকলে। উল্লেখযোগ্য যে শক্তিশালী বেটিং লাইনআপক লৈ আত্মবিশ্বাসী টীম ইণ্ডিয়া ইতিমধ্যে টেষ্ট ছিৰিজত জয়লাভৰ পিছতে এদিনীয়া শৃংখলাও জয়ী হ'ব বুলি আত্মবিশ্বাসী হৈ আছে খেলুৱৈসকল। আমি দৃশ্যাংশ দেখুৱাইছোঁ আৰু পুৱা পোনপটীয়া সম্প্ৰচাৰ দেখুৱাইছিলোঁ আপোনালোকক। দুটা দল গৈ আজি পুৱাৰ ভাগত দেখিবলৈ পোৱা গ'ল বৰ্ষাপাৰা ষ্টেডিয়ামত উপস্থিত হয় আৰু তাৰপিছতে অনুশীলনত ব্যস্ত হৈ পৰে খেলুৱৈসকল। আৰু ক্ৰিকেটৰ সমান্তৰালকৈ আমি দৃশ্যাংশ দেখুৱাইছোঁ এইদৰে ফুটবল অনুশীলনত ব্যস্ত হৈ পৰিছে। ফুটবল খেলা দেখিবলৈ পোৱা গ'ল, আমি বিৰাট কোহলিক দেখুৱাই আছোঁ আৰু এইদৰে কোহলিৰ ফুটবলত ব্যস্ত হৈ পৰিছে। আমি দৃশ্যাংশ দেখুৱাইছোঁ বৰ্ষাপাৰা ষ্টেডিয়ামৰ পৰা। বৰ্ষাপাৰাত আজি ৰাতিপুৱাৰ ভাগত এইদৰে অনুশীলনত ব্যস্ত হৈ পৰে দুটা দলৰ খেলুৱৈসকল।